হাহাকারৰ মাজতেই অলপমান হাঁহি ধেমালি কঁকাল ঘূৰাই ঘূৰাই নাচিছে আই মাতৃসকলে। প্ৰলয়ংকাৰী বাৰিষাৰ বানত জুৰুলা হৈ মাথাউৰি অথবা ৰাস্তাত অৱস্থান কৰা বিভীষিকাময় পৰিৱেশতো যেন অলপমান আনন্দ, অকণমান সুখ। এই দৃশ্য হৈছে ডিব্ৰুগড় জিলাৰ খোৱাঙৰ মাথাউৰিৰ অস্থায়ী শিবিৰতে পুষ্পিতা হৈ বেতনী গাঁৱৰ এগৰাকী কিশোৰী। সামাজিক পৰম্পৰা অনুসৰি কইনাক নোৱাই ধুৱাই আয়তীৰ উৰুলিৰ মাজত সজাইছে পৰাইছে বানাক্ৰান্ত ৰাইজে। নাই ৰভাঘৰ, নাই কোনো জাকজমকতা। বানৰ বিভীষিকাৰ মাজতে মৰাণৰ খোৱাঙত মাথাউৰিত আশ্ৰয় গ্ৰহণ কৰি থকা বানাক্ৰান্তৰ মাজত উৎসাহ। বিয়ানাম আয়তীৰ উৰুলিৰ মাজত মাথাউৰিতে সম্পন্ন হৈ গ'ল এখন অগতানুগতিক বিয়া। আমাৰ এতিয়া দেখিছে আপোনালোকে আমাৰ পৰিস্থিতিটো, বানপানী হোৱাৰ দুখত আমি এতিয়া আলিকিনাত থাকিবহিলগীয়া হৈছে। আলিকিনাত থকা অৱস্থাতে আমাৰ ছোৱালীজনী শান্তি হ'ল নহয়। এতিয়া শান্তি হ'ল আমাৰো নিয়ম নীতি কৰিবই লাগিব, আমাৰ এইবিলাক হ'ল প্ৰকৃতিৰ নিয়ম। এতিয়া আমাৰ কৰিব লগাৰ কাৰণে আমি এতিয়া দুখতে আনন্দ কৰি ছোৱালীজনীক মানে আমি চাৰিদিনত আমাৰ চাৰিদিনত মানে আমাৰ নিয়ম নীতি কৰি লৈছোঁ। আমাৰ এতিয়া দেখিছে আপোনালোকে কিমান দিগদাৰ হৈছে, মুঠাইটো এতিয়া তুলি দিলে মুঠাইটোতো খহু খহু অৱস্থা, তাতে গৰু গাই গোটেইখন সোমাইছে কৰিছে ন, ওপৰতে থকা হৈছে, মানুহ থকা হৈছে, এতিয়া তাতে তাতে আকৌ গৰু থকা হৈছে, কিমান অসুবিধাত আছোঁ আমি। এখেত ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজস্বক্ৰৰ অন্তৰ্গত খোৱাং বেতনীত বুঢ়ীদিহিঙৰ বাঢ়নী পানীৰ কবলত পৰি বিগত প্ৰায় এক সপ্তাহ এনেদৰে মাথাউৰিতে আশ্ৰয় গ্ৰহণ কৰি আছে বহু পৰিয়ালে। ইয়াৰ মাজতেই সামাজিক নীতি নিয়ম পৰম্পৰা অনুযায়ী গাঁৱৰ মহিলাসকলে অশেষ সমস্যাৰ মাজতো সম্পন্ন কৰিলে এই বিয়াখন। আমাৰ ইয়াত গাঁওখন নাম বেতনী চাৰিআলি। ইয়াত এতিয়া সমস্যা হৈছে পানী বানত, এই আলি কাষত জেনুৱালে থাকিবলগীয়া হৈছে মথাই কিনাত। তাৰপাছতে এতিয়া ছোৱালীজনী শান্তি হ'ল, এতিয়া কি কৰিবি উপায় নাই, দেউতাকে ক'লে ইয়াতে তুলি পেলাওঁ বুলি, গোটেইখিনি লগ খাই পিনে তুলি পেলাওঁ বুলি, পাছত পানী শুকাব কেতিয়া, ছোৱালী বিয়া তুলিম কেতিয়া বুলি ক'লে, সেইটো কাৰণে ইয়াতে তোলা হৈছে। এনেকৈ সৰু সুৰাকৈ তোলা হৈছে আৰু মানুহবোৰ মাতি পিনে, এইজনটো ঠিকে চলিছে, এতিয়া আহিছে আৰু নহাও নাই। গাঁৱৰ মানুহে গধূলি আকৌ ভোজ ভাত দিম বুলি কৈছে আৰু তেনেকৈ। সামাজিক পৰম্পৰা অনুসৰি কইনাক নোৱাই ধুৱাই বিয়ানাম আয়তীৰ উৰুলিৰ মাজত সজাইছে পৰাইছে বানাক্ৰান্ত ৰাইজে। দুৰ্যোগৰ মাজতো বিয়াখনক লৈ ৰাইজৰ মাজত ব্যাপক উৎসাহ। মাথাউৰিৰ আশ্ৰয় শিবিৰত এনেদৰেই ক'ৰবাত যদি সম্পন্ন হৈছে মৃতকৰ আদ্যশ্ৰাদ্ধ, আন ক'ৰবাত সম্পন্ন হৈছে এই অগতানুগতিক বিয়া, মুঠতে যিমানেই দুৰ্যোগ আহিলেও সামাজিক নিয়ম পৰম্পৰা এৰিব নোৱাৰে কোনেও। বানত বিধ্বস্ত হোৱা এতিয়া বানাক্ৰান্তই দুখক পাহৰি সুখ হিচাপে নিজৰ পৰম্পৰা ঐতিহ্যক বৰ্তাই ৰাখিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।